ছাত্র ছাত্রী সকল, আজি এতিয়া আমি অষ্টম শ্রেণীর বিজ্ঞান বিষয়ের আমি ক্লাস আরম্ভ করিম। আর আমার এই বিজ্ঞান বিষয়ের আজি অষ্টম শ্রেণীর তৃতীয় অধ্যায় সাংশ্লেষিক আহ আর প্লাস্টিক, এই অধ্যায়ের আমি আলোচনা আরম্ভ করিম। তোমালে কিতাবখিনি উলিয়াই লওয়া, যখন ছাত্র ছাত্রীয় আমার কার্যসূচী চাই আসা, তোমালে কিতাব আর বহি উলিয়াই লওয়া। আমি সাংশ্লেষিক আহ আর প্লাস্টিক আমি আজি আরম্ভ করি। পাঠটোর নামটো লিখি দিছো, সাংশ্লেষিক আহ বুলি কোৱাৰ লগতে, আহ বুলি কোৱাৰ লগে লগে আমি অলপমান উভতি যাম আগৰ ক্লাছলৈ। তোমালোকে ষষ্ঠ শ্ৰেণী আৰু সপ্তম শ্ৰেণী আহ বিষয়ে তোমালোকে এটা ধাৰণা এটা পাইছা, যিখিনি প্ৰাকৃতিক আহ আমি উদ্ভিদ আৰু প্ৰাণীৰ পৰা পাওঁ, সেইখিনি তোমালোকে ইতিমধ্যে ষষ্ঠ শ্রেণী আর সপ্তম শ্রেণী তোমালে পাইছা। আহ কি? আহ তোমালে ঘর যদি কপা বা তুলা আছে, সেইখিন অকমান তোমালে টানি টানি থাকবে, অলমান অলমান টানি থাকিলে সরু সরু যান সরু করবা, তাতে দেখিবা কিছু সরু সরু আঠা লেগা নিচিনা জালিকার নিচিনা, আর সেইবুলে হয়েছে আহ। আমি তোমালে ষষ্ঠ শ্রেণী আর সপ্তম শ্রেণী পাইছা, ইতিমধ্যে প্রাকৃতিক আহর বিষয়ে পাইছা, উদ্ভিদ আর প্রাণী, উদ্ভিদর পৰা আমি কি পাও, কপা, মরা পাত আর নারিকলের বাকলি, নারিকলের বাকলির পৰাও আহ উৎপন্ন হয়। কপাহর পৰা কি হয়, কাপড় তৈয়াৰ কৰিব পাৰি, সূতা, তাৰপিছত কাপড়। আর মরাপাত তোমালোকে দেখা পাইছা, মরাপাতৰ গা গছ পানীত কেইদিনমান ডুবাই থোৱাৰ পিছত অলপ পচি যোৱাৰ নিচিনা হলে তাৰপিছত উলিয়াই আনি বাকলিখিনি এৰাই সেইখিনি আকৌ ৰ'দত শুকাই লোৱা হয়। শুকাই লৈ সেইখিনি আহ, মরাপাতৰ আহৰ পৰা রসি, বেগ আদি তৈরি করে তোমালে পাইছাই। তারপরে নারিকলের আহর পৰা রসি, কার্পেট আদি এইবিল তৈরি করে, এইবিল তোমালে নিশ্চয় ঘরতে আছে বা দেখাও পাইছা। ইফালে প্রাণীর পৰা আমি আহ কিছু পাও, উন, যা আমি গরম কাপড়, সুয়েটার আর শাল আদি আমি গরম কাপড় কিছু ব্যবহার করো, সেগুলো উনেরে তৈরি। উন কোরপরা পোয়া যায়, আমি ফেরা, উট, ইয়াক আদি নিমাল জন্তুবিলাকরপরা কি করা হয়, নোমবিলাক খুড়াই পেলোয়া হয়। তোমালে পাইছাই ষষ্ঠ শ্রেণী আর সপ্তম শ্রেণীত যাক মুন্ডন বলে কোয়া হয়, আর সেই আহবিল আকো ফুটাল তৈরি করে তারপর কাপড় তৈরি করা হয়। তারপরে পাইছা তোমালে পাট, মুগা, এরি এইবিল দেখা পাইছা, পলু, যা লেটা বনায়, লেটাবিলাকরপা কি হয়, আহ তৈরি করে, আর সেই আহেরে কি করে, পাটর কাপড়, মুগা পলুরপা মুগা কাপড় আর এরি পলুর লেটারপা আহবিলাকরপা কি করে, এরি কাপড় তৈরি করা হয়। এইখানে তোমালে সপ্তম শ্রেণী আর ষষ্ঠ শ্রেণী পাই আছা। আজি আমি সাংশ্লেষিক আহ
সাংশ্লেষিক আহৰ বিষয়ে আমি আজি আলোচনা কৰিম। আজিৰ পাঠটো হৈছে সাংশ্লেষিক আহ। সাংশ্লেষিক আহ প্ৰকৃতিৰ পৰা পোৱা নাযায়, মানুহে নিজে সৃষ্টি কৰে, কিছুমান ৰাসায়নিক পদাৰ্থৰ দ্বাৰা কিছুমান আহ তৈয়াৰ কৰা হয় আৰু এইবিলাকে হৈছে সাংশ্লেষিক আহ। এই সাংশ্লেষিক আহবিলাকক কৃত্ৰিম আহ বা মানৱ সৃষ্ট আহ বুলিও ক'ব পাৰি, যিহেতু মানুহে নিজে তৈয়াৰ কৰে আহবোৰ আৰু সেইকাৰণে ইয়াক মানৱ সৃষ্ট বা কৃত্ৰিম আহ বুলি কোৱা হয়। তোমালোকৰ ঘৰত আমি দৈনন্দিন আমাৰ ঘৰত বা তোমালোকৰ ঘৰত দৈনন্দিন আমি যিবিলাক বস্তু ব্যৱহাৰ কৰোঁ সাংশ্লেষিক আহেৰে তৈয়াৰ কৰি বহুত বস্তু আমি ব্যৱহাৰ কৰোঁ। তোমালোকৰ ঘৰত আমি ৰাতিপুৱাৰ পৰা যিখিনি বস্তু ব্যৱহাৰ কৰোঁ, যেনে টুথব্ৰাছডাল, টুথব্ৰাছডাল সাংশ্লেষিক আহেৰে তৈয়াৰী, বিভিন্ন ধৰণৰ কাপোৰ, বেগ, ফণি, নাইলনৰ ৰছী, জোতাৰ ব্ৰাছ, কঠ আদি আমি সাংশ্লেষিক আহৰ পৰা পাওঁ আৰু এইবিলাক আমি কি কৰোঁ দৈনন্দিন ব্যৱহাৰ কৰি থাকোঁ। আমি আজি আলোচনা কৰিম সাংশ্লেষিক আহবোৰ আচলতে কি, কেনেদৰে তৈয়াৰ কৰা হয় বা এইবোৰ ক'ৰ পৰা উৎপাদন কৰা। সাংশ্লেষিক আহবোৰ হৈছে কিছুমান সৰু সৰু ৰাসায়নিক পদাৰ্থৰ গোট কিছুমান একেলগ কৰি এটা ডাঙৰ গোট তৈয়াৰ কৰা হয় আৰু সেয়াই হৈছে সাংশ্লেষিক আহ, যাৰ কাৰণে ইয়াক বহুযোগী বুলি কোৱা হয়। যেনে তোমালোকে যদি চোৱা এডাল মণি এডাল গাঁঠোতে সৰু সৰু মণি কিছুমান লগলগাই লগলগাই এডাল দীঘল মণি এডাল, ফুলৰ মালাডালো সৰু সৰু মালা কিছুমান লগলগাই লগলগাই এডাল সৰু সৰু ফুল কিছুমান লগলগাই এডাল ডাঙৰ মালা এডাল হয়। ঠিক তেনেকে এই বহুযোগীটো হৈছে সৰু সৰু গোট কিছুমান ৰাসায়নিক পদাৰ্থৰ কিছুমান সৰু সৰু গোট লগলগাই লগলগাই এটা ডাঙৰ গোট তৈয়াৰ কৰা হয় যাক আমি বহুযোগী বুলি ক'ব পাৰোঁ। বহুযোগী বহুযোগী এই সৰু সৰুকে লগলগাই লগলগাই এইবোৰ এটা বহুযোগী হয় আৰু ইয়াকে কি বুলি কোৱা হয় সাংশ্লেষিক আহ, যাক ইংৰাজীত পলিমাৰ বুলি কোৱা হয়। পলি মানে হ'ল বহুত আৰু মাৰ মানে এটা অংশ, সৰু এটা অংশ বা গোট। পলিমাৰ শব্দটো গ্ৰীক শব্দৰ পৰা আহিছে আৰু আমি যিবিলাক বস্তু ব্যৱহাৰ কৰোঁ সেইবিলাকত তোমালোকে সদায় পলি শব্দটো পাবা, পলিথিন বা পলিয়েষ্টাৰ এইবিলাক আমি পিছত পাম। এই সাংশ্লেষিক আহ তৈয়াৰ কৰা যিটো উৎস ৰাসায়নিক পদাৰ্থবোৰ ক'ৰ পৰা পোৱা হয় এইখিনি আমি জানিব লাগিব। তোমালোকে পাইছা পেট্ৰলিয়াম বা প্ৰাকৃতিক গেছ আহৰণ কৰোঁতে ভূগৰ্ভৰ পৰা যেতিয়া আহৰণ কৰে তেতিয়া কিছুমান প্ৰয়োজনীয় সামগ্ৰী কিছুমান পোৱা যায়, যিখিনি সামগ্ৰী পোৱা যায় প্ৰয়োজনীয়
বস্তু যিখিনি পোৱা যায় সেইবিলাককে পেট্ৰকেমিকেল বা পেট্ৰ ৰাসায়নিক পদাৰ্থ বুলি কোৱা হয়। পেট্ৰকেমিকেল পেট্রোকেমিক্যাল বা পেট্রো রাসায়নিক পদার্থ যিখিনি আমি ভূগর্ভৰ পৰা আহরণ কৰোঁতে কিছুমান যিখিনি প্ৰয়োজনীয় সামগ্ৰী কিছুমান পোৱা যায় সেইবিলাকক পেট্রোকেমিক্যাল বা পেট্রো রাসায়নিক পদার্থ বুলি কোৱা হয়। আৰু এই পেট্রোকেমিক্যাল বা পেট্রো রাসায়নিক পদার্থখিনিকে সাংশ্লেষিক আহৰ কেঁচামাল হিচাপত প্ৰধান উৎস হিচাপে লোৱা হয়। ইয়াৰ লগত অন্যান্য ৰাসায়নিক পদাৰ্থ মিহলি কৰা হয় কৰি সাংশ্লেষিক আঁহ প্ৰয়োজন অনুসৰি বিভিন্ন ধৰণৰ সাংশ্লেষিক আঁহবিলাক উৎপন্ন কৰা হয়। এতিয়া আহিল আমাৰ ইয়াৰ পিছত আমি চাম সাংশ্লেষিক আঁহৰ প্ৰকাৰ। সাংশ্লেষিক আঁহ কিমান প্ৰকাৰৰ আছে? আমি যেনেকৈ প্ৰাকৃতিক আঁহ পাইছোঁ কপাহ, মৰাপাত, নাৰিকলৰা, কোণ, পাত, ঠিক তেনেকৈ সাংশ্লেষিক আঁহৰো কিছুমান প্ৰকাৰ আছে। সাংশ্লেষিক আঁহৰ প্ৰকাৰকেইটা মই লিখি দিছোঁ। এক নম্বৰতে পাম আমি ৰেয়ন। দুই নম্বৰতে পাম আমি নাইলন। তিনি নম্বৰতে পাম পলিয়েষ্টাৰ। আৰু চাৰি নম্বৰত পাম এক্ৰাইলিক। এই চাৰি প্ৰকাৰৰ সাংশ্লেষিক আঁহ আছে। প্ৰত্যেকবিধ সাংশ্লেষিক আঁহৰে বেলেগ বেলেগ ধৰণৰ মানদণ্ড আৰু উৎপাদনত সাংশ্লেষিক আঁহবিলাক উৎপাদন কৰোঁতে যিখিনি ৰাসায়নিক পদাৰ্থ তাত ব্যৱহাৰ কৰা হয়, মিশ্ৰণ কৰা হয়, সেই ৰাসায়নিক পদাৰ্থৰ ওপৰত ভিত্তি কৰি এই ভাগবিলাক কৰা হৈছে। আমি ৰেয়ন, নাইলন, পলিয়েষ্টাৰ আৰু এক্ৰাইলিক এইকেইটাৰ বিষয়ে আমি এটা এটাকৈ আমি আৰম্ভ কৰিম। প্ৰত্যেকটোৰে মানদণ্ড বা ব্যৱহাৰ সকলোবিলাকৰে প্ৰত্যেকবিলাকৰে বেলেগ বেলেগ। প্ৰথমতে আমি ৰেয়ন। ৰেয়ন ৰেয়নক কৃত্ৰিম পাত বুলি কোৱা হয়। ৰেয়নক কৃত্ৰিম পাত বুলি কোৱা হয়। কৃত্ৰিম পাত বুলি কিয় কোৱা হয়? তোমালোকে পাটৰ কাপোৰ দেখিছা, পাটৰ আঁহৰ বিষয়ে ইতিমধ্যে গম পাইছা। পাটৰ আঁহ বা পাটৰ কাপোৰ যথেষ্ট দামী। সাধাৰণ কাপোৰতকৈ পাটৰ কাপোৰ যথেষ্ট দামী হয়। চাহিদা অনুসৰি উৎপাদন কম বা বোৱন খৰচ বা উৎপাদন খৰচৰ ফলত এই কাপোৰবোৰ সাধাৰণতে দামী হয়, যথেষ্ট দামী হয়। আৰু
পাতৰ আঁহবোৰ যথেষ্ট মিহি দেখনীয়াৰ উজ্জ্বল আৰু পিন্ধিবলৈ আৰামদায়ক এইবিলাক তোমালোকে জানা পাটৰ কাপোৰ দেখিছা বা কিছুমানে পিন্ধিও পাইছা বিজ্ঞানীসকলে পাটৰ কাপোৰৰ বিকল্প হিচাপে সাংশ্লেষিক উপায়েৰে পাটৰ নিচিনা গুণগত মানদণ্ড থকা উলিয়াব পাৰে নেকি চেষ্টা কৰিছিল আৰু ঊনৈশ শতিকাৰ শেষৰ ফালে ৰেয়ন নামৰ সাংশ্লেষিক আঁহবিদ উৎপন্ন কৰা হয় আৰু ইয়াক কৃত্ৰিম পাট বুলি কোৱা হয় এইকাৰণে কৃত্ৰিম পাট বুলি কোৱা হয় ই কাপোৰৰ আঁহবোৰ পাটৰ নিচিনা মিহি পাটৰ নিচিনাকৈ বব পাৰি গুণগত মানদণ্ডৰ ফলৰ পৰা পাটৰ নিচিনা হয় আৰু পাটতকৈ যথেষ্ট সস্তা হয় কম দাম হয় আৰু পচন্দৰ অনুসৰি বিভিন্ন ধৰণৰ ৰং ইয়াতে দিব পাৰি সেইকাৰণে ইয়াক ৰেয়নক কৃত্ৰিম পাট বুলি কোৱা হয় ৰেয়নক আৰু এটা আছে কাঠৰ মণ্ডৰ পৰা ৰাসায়নিক প্ৰক্ৰিয়াৰে কাঠৰ মণ্ডৰ ৰাসায়নিক প্ৰক্ৰিয়াৰে এয়া তৈয়াৰ কৰা হয় কাঠৰ মণ্ডৰ পৰা যদিও কাঠৰ মণ্ড প্ৰাকৃতিক উৎসৰ পৰা পোৱা যায় কিন্তু কাঠৰ মণ্ডৰ পৰা ৰাসায়নিক প্ৰক্ৰিয়াৰে মানুহে সৃষ্টি কৰাৰ কাৰণে এই আঁহবিধ সাংশ্লেষিক আঁহ বুলি ধৰা হয় কাঠৰ মণ্ডৰ পৰা ৰাসায়নিক প্ৰক্ৰিয়াৰে এই আঁহ তৈয়াৰ কৰা হয় আৰু তিনি নম্বৰতে আমি পাম পাততকৈ সস্তা সস্তা বা কম দামী আৰু পাটৰ দৰে বব পাৰি পাটৰ যেনেকৈ সূতাবোৰ মিহি মিহি কৰি বব পাৰি ঠিক তেনেকৈ ৰেয়নো পাটৰ নিচিনাকৈ বব পাৰি পাটৰ দৰে বব পাৰি চাৰি নম্বৰতে পচন্দ অনুসৰি ৰং দিব পাৰি পাটৰ কাপোৰত যেনেদৰে পচন্দ অনুসৰি ৰং দিব পাৰি ইয়াতেও ৰেয়নতো পচন্দ অনুসৰি যিকোনো ৰং দিব পাৰি ৰং দিব পাৰি ৰেয়নৰ আৰু এটা আছে ৰেয়নৰ লগত প্ৰাকৃতিক আঁহ কপাহ কপাহ মিশ্ৰণ কৰি বিছনা চাদৰ বনোৱা হয় তোমালোকে কিছুমান বিছনা চাদৰ দেখিছা অলপ পাটৰ নিচিনা বা কপাহী আৰু পাট অলপ উজ্জ্বল ৰঙৰ হয় সাধাৰণতে কপাহী কাপোৰবোৰ ইমান উজ্জ্বল নহয় কিন্তু ৰেয়ন মিক্স কৰি থকা থোৱা কাপোৰবিলাক কি হয় যথেষ্ট উজ্জ্বল হয় আৰু ৰেয়নৰ লগত ঊণ মিশ্ৰণ কৰি কাৰ্পেট তৈয়াৰ কৰা হয় দলিচা তৈয়াৰ কৰা হয় গতিকে ৰেয়নৰ কথাখিনি এইখিনি তোমালোকে এইখিনি যদি প্ৰয়োজন বুলি ভাবা লিখি ল'বা ৰেয়নক কৃত্ৰিম পাট বুলি কোৱা হয় আৰু ৰেয়ন কাঠৰ মণ্ডৰ পৰা তৈয়াৰ কৰা হয় ৰাসায়নিক প্ৰক্ৰিয়াৰে আৰু পাততকৈ যথেষ্ট সস্তা আৰু পাটৰ নিচিনাকৈ বব পাৰি আৰু পচন্দৰ অনুসৰি ৰং দিব পাৰি ইয়াৰ পিছত আহিব আমাৰ নাইলন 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 মানুহে সৃষ্টি কৰা
প্রথম সাংশ্লেষিক আঁহ। সাংশ্লেষিক আঁহ যেতিয়া প্ৰস্তুত কৰা আছিল তেতিয়া প্ৰথম নাইলনে ওলাইছিল, সম্পূৰ্ণ সাংশ্লেষিক আঁহ। আমি এইটো লিখি ল'ব পাৰোঁ, নাইলন মানৱ সৃষ্ট নাইলন, কয়লা, বায়ু আৰু পানী, তাৰ পৰা ইয়াক প্ৰস্তুত কৰা হয়। নাইলন প্ৰস্তুত কৰা হয় কয়লা, পানী আৰু বায়ুৰ পৰা প্ৰস্তুত কৰা হয়। তোমালোকে ঘৰত বা চালে পাবা নাইলন জাতীয় বস্তু বা নাইলন জাতীয় সামগ্ৰী, নাইলনৰ আহেৰে তৈয়াৰ কৰা সামগ্ৰী আমি যথেষ্ট ধৰণৰ ঘৰত দৈনন্দিন ব্যৱহাৰ কৰোঁ। নাইলনৰ ৰছী বা নাইলনৰ মোজা, এনেকুৱা ধৰণৰ সামগ্ৰী আমি কিছুমান ব্যৱহাৰ কৰি থাকোঁ। নাইলনৰ আঁহবোৰ সাধাৰণতে খুব পাতল হয়, মজবুত, পাতল আৰু নমনীয় হয়। আঁহবোৰ মজবুত পাতল নমনীয়, আমি এইখিনি লিখি ল'ব পাৰোঁ। আৰু যথেষ্ট উজ্জ্বল হয় আৰু সেইকাৰণে নাইলনৰ সামগ্ৰীবোৰ জনপ্ৰিয়। নাইলনৰ তৈয়াৰ কৰা কিছুমান বস্তু আমি উদাহৰণ হিচাপে ল'ব পাৰোঁ, নাইলনৰ মোজা, ৰছী, নাইলনৰ ৰছী, টুথব্ৰাছ, বেগ আদি বিভিন্ন ধৰণৰ সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ, আৰু পেৰাচুট, পেৰাচুট আৰু পেৰাচুটৰ ৰছী নাইলনৰ আহেৰে তৈয়াৰ কৰা হয়। কাৰণ নাইলনৰ আঁহবোৰ যথেষ্ট মজবুত, নাইলনৰ আঁহ এডালে লো বা তীখাৰ যিডাল তাঁৰ, তাঁৰ এডালতকৈ বেছি শক্তিশালী, আৰু সেইকাৰণে মজবুত কাৰণে পেৰাচুটৰ ৰছী আৰু পেৰাচুট তৈয়াৰ কৰা হয়। পেৰাচুট তোমালোকে জানা, উৰি থকা বিমান এখনৰ পৰা যদি হঠাতে লেণ্ডিং কৰিব লগা হয়, নামিব লগা হয়, তেনেহ'লে পেৰাচুট ব্যৱহাৰ কৰে, এই বিষয়ে তোমালোকে জানা। আৰু এইটোৰ কাৰণে যথেষ্ট মজবুত ৰছীৰ দৰকাৰ হয় যিটো নাইলনেৰে তৈয়াৰ কৰা হয়। উদাহৰণবিলাক মই তোমালোকে লিখি ল'বা, নাইলনৰ মোজা, ৰছী, নাইলনৰ ৰছী বা পেৰাচুট, পেৰাচুটৰ ৰছী, টুথব্ৰাছ, বেগ আদি বিভিন্ন ধৰণৰ উদাহৰণ আছে। আৰু নাইলনৰ কাপোৰবোৰ বা নাইলনৰ সামগ্ৰীবোৰ ধুব পাৰি, ধুবলৈ সহজ আৰু যথেষ্ট পাতল হয়। তোমালোকে যদি ঘৰত তোমালোকে নিজে চোৱা, মৰাপাটৰ ৰছী হওক বা নাৰিকলৰ ৰছী, একে একৰ যদি নাইলনৰ ৰছী এডাল চোৱা, নিজে দাঙি চালেই গম পাবা নাইলনৰ ৰছীডাল পাতল হয়, যথেষ্ট পাতল, আৰু তাৰ তুলনাত মৰাপাত বা নাৰিকলৰ ৰছীবোৰৰ ওজন অলপ বেছি হয়। ইয়াৰ পিছত আমি পাম পলিষ্টাৰ।
পলিয়েস্টার। পলিয়েস্টার শব্দটো আমি সাধাৰণতে সদায় শুনিয়ে থাকোঁ। তোমালোকে বজাৰত কেতিয়াবা কাপোৰ কিনিব গ'লেও তোমালোকে যদি বিচাৰা বোলে কটন কাপোৰ, কটন কাপোৰ বিচাৰিব যাওঁতে তেতিয়া চালেই গম পাবা কিছুমান কটন কাপোৰৰ লগত পলিয়েষ্টাৰ মিক্স থাকে। তোমালোকে কাপোৰবিলাক চুই চালেই গম পাবা কিছুমান কটন কাপোৰ আৰু পলিয়েষ্টাৰ কাপোৰৰ মাজত পাৰ্থক্যটো তোমালোকে চালেই গম পাবা। পলিয়েষ্টাৰ কাপোৰবিলাক যথেষ্ট কি হয়, মিহি হয়। ইয়াতে এষ্টাৰ নামৰ পলি আমি পাইছোঁ আগতে, পলি শব্দটো হ'ল বহুযোগী। পলিৰ লগত এষ্টাৰ, এষ্টাৰ এবিধ ৰাসায়নিক পদাৰ্থ আৰু ইয়াক আমি ফল মূলৰ গুণ আদি যাৰ কাৰণে ফল মূলৰ আমি নিৰ্দিষ্ট আৰু এটা কিছুমান গুণ পাওঁ এষ্টাৰৰ কাৰণে। আৰু পলি আৰু এষ্টাৰ এই দুটা মিক্স হৈ এষ্টাৰ, এই দুটা মিক্স হৈ পলিয়েষ্টাৰ হৈছে। এইবিলাক পলিয়েষ্টাৰ লগত বিভিন্ন প্ৰাকৃতিক আঁহ কিছুমানো মিশ্ৰণ কৰা হয়, যেনে ধৰা পলিকট, আমি পলিকট নাম শুনিছোঁ, পলিয়েষ্টাৰৰ লগত কটন কাপোৰ, কটনৰ আঁহ বা কপাহী আঁহ মিশ্ৰণ কৰিলে সেইটো পলিকট। তোমালোকে কেতিয়াবা বজাৰত কাপোৰ কিনিব গ'লে কিছুমান সামগ্ৰী কাপোৰত লিখা থাকে 100% কটন দেখা পাবা বা 80% কটন, তাৰমানে বাকীখিনি পলিয়েষ্টাৰ মিক্স আছে, মিশ্ৰণ আছে, এইবিলাক পলিকট। টেৰিলিন শব্দটো তোমালোকে জানা, টেৰিলিন এটা পৰিচিত নাম পলিয়েষ্টাৰৰ। টেৰিকট বা টেৰিকটন, টেৰিলিনৰ লগত প্ৰাকৃতিক আঁহ কটন বা কপাহ, কপাহৰ আঁহ মিশ্ৰণ কৰি কি হয়, টেৰিকট। ঠিক তেনেকৈ পলি উন, পলিয়েষ্টাৰৰ লগত উন মিক্স মিক্স কৰি বা মিশ্ৰণ কৰি আমি সেইটো পলি উন। এনেকুৱা ধৰণৰ কিছুমান পলিয়েষ্টাৰ কাপোৰ আমি পাইছোঁ। ইয়াতে আৰু এটা আছে, পলিয়েষ্টাৰ কাপোৰৰ এটা বিশেষত্ব আছে কি, এই কাপোৰবোৰ সহজে সুতুৰা নপৰে। আমি কাপোৰবিলাক ধোৱাৰ পিছত বা বাকচত থৈ দিয়াৰ পিছত উলিয়ালে দেখা পাওঁ কিছুমান সুতুৰা পৰে বা ভাজ লাগে, সেইবিলাক সাধাৰণতে কপাহী কাপোৰ বা কটন কাপোৰবিলাকত হয়। পলিয়েষ্টাৰ কাপোৰত এই সুতুৰা নপৰে, তাৰমানে ইস্ত্ৰি কৰিব নালাগে আৰু এই কাপোৰবিলাক ধুবলৈ সহজ, কাৰণ সাংস্কৃতিক আঁহবিলাক সাধাৰণতে পাতল হয়, প্ৰাকৃতিক আঁহতকৈ পাতল হয়, যাৰ কাৰণে ধুবলৈ সহজ, পানীখিনি লাগি নাথাকে আৰু সোনকালে শুকায় আৰু যথেষ্ট উজ্জ্বল, সহজে ৰং নাযায়। আমি কপাহী কাপোৰ বা কটন কাপোৰবিলাকত দেখিছোঁ ডিছকালাৰ হয়, মানে ৰংবিলাক সলনি হয়, ৰং যায়। কিন্তু পলিয়েষ্টাৰ কাপোৰত বা পলিয়েষ্টাৰ আঁহৰ দ্বাৰা তৈয়াৰ কৰা কাপোৰ বা সামগ্ৰীবিলাকত ৰং নাযায়। ইয়াতে আমি দিব পাৰোঁ পলিয়েষ্টাৰৰ টেৰিলিন, টেৰিলিন, পলিকট, পলিয়েষ্টাৰ আৰু কটন আৰু পলি উন, পলিয়েষ্টাৰ আৰু উন এইকেইটা কেইটামান পৰিচিত নাম, এই নামবিলাক আমি পায়ে থাকোঁ। দুই নম্বৰে পলিয়েষ্টাৰ কাপোৰ,
তো আরে আদি সহজে সুতো ৰাণ কৰে সহজে সুতো ৰাণ কৰে আৰু পলিষ্টাৰ আঁহবোৰ যথেষ্ট টান হয় আমি আৰু এটা দিব পাৰোঁ দুটামান তিনি নম্বৰতে দিব পাৰোঁ মিহি যথেষ্ট মিহি মিহি আহলৈ পৰিণত কৰিব পাৰি পৰিণত কৰিব পাৰি আৰু এটা আছে তোমালোকে ঘৰত ব্যৱহাৰ কৰা কিছুমান প্লাষ্টিক বটল বা কিছুমান সামগ্ৰী কিছুমানত পাবা এটা শব্দ পাবা পি ই টি পেট পলিয়েষ্টাৰ এটা পৰিচিত নাম পলি ইথাইলিন পলিইথাইলিন টেরেপথিলিন এই সামগ্রী পলিয়েষ্টাৰৰে এইটো এটা পৰিচিত নাম আৰু এই পেট জাতীয় সামগ্ৰীবোৰ সাধাৰণতে মজবুত হয় আৰু আমি আজিকালি যিবিলাক দৈনন্দিন সামগ্ৰী কিছুমান ব্যৱহাৰ কৰি থাকোঁ এইবিলাক এটা পৰিচিত নাম আৰু এইবিলাক যথেষ্ট মজবুত হয় আৰু বহুদিন টিকে ইয়াৰ পিছত আমি পাম এক্ৰাইলিক এবিধ এবিধ আমি যেনেকে ৰেয়ন পাইছিলোঁ কৃত্ৰিম পাত ঠিক তেনেকুৱা ধৰণৰ একৰাইলিক হৈছে প্ৰাকৃতিক উনৰ নিচিনা এবিধ সাংশ্লেষিক আঁহ আমি প্ৰাকৃতিক আঁহ পাইছিলোঁ উন জন্তুৰ নোমৰ পৰা আঁহ তৈয়াৰ কৰে আৰু তাৰ পৰা চুৱেটাৰ ছাল বা গৰম কাপোৰ কিছুমান উৎপন্ন কৰা হয় উৎপাদন কৰা হয় যিবিলাক আমি পিন্ধি থাকোঁ এইবিলাকৰ চাহিদা আৰু উৎপাদনৰ কাৰণে যথেষ্ট এইবিলাক দাম বেছি হয় তাৰ কাৰণে ঠিক উনৰ নিচিনা মানদণ্ড থকা এইবিধ আঁহবিধ তৈয়াৰ কৰা হৈছে তাৰ নাম হ'ল এক্ৰাইলিক প্ৰাকৃতিক উনৰ নিচিনা প্ৰাকৃতিক উনৰ দৰে সাংশ্লেষিক আঁহ এই একৰাইলিকেৰে আঁহেৰে কি কৰে চুৱেটাৰ ছাল আদি গৰম কাপোৰ কিছুমান তৈয়াৰ কৰা হয় আমি উদাহৰণ হিচাপে দিব পাৰোঁ চুৱেটাৰ ছাল
তৈরি করা হয়। অ্যাক্রাইলিকেরে তৈরি করা সাজ পোশাকবোর, সোয়েটার হোক বা শাল হোক বা গরম কাপড়বোর, সাধারণত প্রাকৃতিক উনেরে তৈরি করা কাপড়তকৈ যথেষ্ট সস্তা, আর যার কারণে এইবিধ অতি জনপ্রিয় আর বহুদিন টিকে আর বহুদিন যায় আর সহজে রং সলনি না। ইয়ারে আমি লিখিব পারু দাম কম বা সস্তা, আর লিখিব পারু বহুদিন টিকে আর জনপ্রিয়। জনপ্রিয় এই কারণে প্রাকৃতিক গুণতকে দাম কম আর সহজলভ্য, সহজে পোৱা যায়। গতি একরাইলিক প্রত্যেকটো সাংশ্লেষিক আহরে, প্রত্যেকবিধ সাংশ্লেষিক আহরে তোমালোকে দেখিছা, আমি প্রাকৃতিক আহর বিকল্প হিসাবে কিছু সাংশ্লেষিক আহ তৈরি করা হয়েছে, আর এই সাংশ্লেষিক আহবিলাকর দ্বারা তৈরি করা কাপড় হোক বা অন্যান্য সামগ্রীবিলাক আমি সাধারণত ব্যবহার করে থাকো। ইয়াতে কিছু আছে সাংশ্লেষিক আহর কিছু বিশেষত্ব আছে, কিছু সুবিধা আর কিছু অসুবিধাও আছে। সুবিধা আর অসুবিধাগুলো কেনেকুয়া, সাংশ্লেষিক আহর কাপড়বোর কি হয় বহুদিন যায়, যথেষ্ট পাতল, দাম কম, সহজলভ্য বা ধুলে সোনকালে শুকায়, সেই কারণে এই কাপড়বোর জনপ্রিয় হয়। প্রাকৃতিক আহেরে তৈরি করা কাপড় বা অন্যান্য সামগ্রীতকৈ সাংশ্লেষিক আহেরে তৈরি করা কাপড় বা অন্যান্য সামগ্রীবোর কি হয় দাম কম, সস্তা, বহুদিন যায়, রং সলনি নহয় আর সহজলভ্য। এই কারণে এই সাংশ্লেষিক আহর এইটো এটা সুবিধা, বিশেষত্বর ভিতর এইটো হল সুবিধা। অসুবিধাও আছে, অসুবিধা কেনেকুয়া, সাংশ্লেষিক আহবোর যেহেতু রাসায়নিক পদার্থে তৈরি করা হয় এইবোর পুড়ি না যায়, জুই লাগিলে এইবোর গলি যায়। যেনে পলিথিন এটা জ্বলালে, যেনেকে পলিথিনের প্যাকেট এটা জ্বলালে যেনেকে গলি যায়, ঠিক তেনেকে গলি যায়। আর গলি গলে কি হয়তো কেতিয়াবা যদি পিন্ধি থকা কাপড়ত যদি দুর্ঘটনাবশত জুই লাগে, তেতিয়াহলে কাপড় গলি নিজের মানে শরীরত লাগি গলে দুর্ঘটনা বিপদ বেশি হব পারে। সেই কারণে সাধারণত পাকঘরত রন্ধা বড়া কামত থকা মানুষে আর কারখানা আদিত কাম করা মানুষে সাধারণত সাংশ্লেষিক আহর কাপড় পিন্ধাটো নিরাপদ নহয়। তোমালোকে ঘরতে এই পরীক্ষাটো করিব পারা, তোমালোকর ঘরত নিশ্চয় সূতা আছে, কপাহী সূতা, কটন সূতা, তোমালোকে তাক পরি কিছু ঘরত চিলাই বা ফুল তোলার কারণে কিছু সূতা ঘরত কিনা, কটন সূতা আর পলিয়েস্টার সূতা, এই দুটা তোমালোকে জানা, রং বিরঙর পলিয়েস্টার সূতাও তোমালোকে ঘরত আছে। অকমান পলিয়েস্টার সূতা আর অকমান কটন সূতা লৈ অলমান জুই লগাই জ্বলাই চাবা, সাবধান যাতে জুই লগাওঁতে গাত নালাগে। জুই জ্বলালে দেখিবা কটন সূতাডাল কি হৈছে পুৰি ছাই হৈ গৈছে, আর পলিয়েস্টার সূতাডাল কি হব গলি যায়, আর একটা গন্ধ ওলায়, প্লাস্টিক পুরার নিচিনা একটা গন্ধ ওলায়। গতি ঘরতে তোমালোকে এইখানে করে চাব পারিবা। গতি আমি এই অধ্যায়টোত
আমি অকল আংশলিক হাঁহৰ বিষয়ে আজি আলোচনা কৰিলোঁ। আমি আংশলিক হাঁহৰ বিষয়ে আলোচনা কৰি আমি কি কি পালোঁ এই কথাখিনি মই তোমালোকক ইয়াতে আকৌ এবাৰ কৈ দিছোঁ। আমি আঁহৰ বিষয়ে পঢ়িলোঁ। আমি দুবিধ পালোঁ, প্ৰাকৃতিক প্ৰাকৃতিক আৰু সাংশ্লেষিক। আমি আ দুবিধ পালোঁ, প্ৰাকৃতিক আৰু সাংশ্লেষিক। প্ৰাকৃতিক আমি দুবিধ পাম, এবিধ উদ্ভিদজাত, উদ্ভিদজাত হাঁহ আৰু এবিধ হ'ল প্ৰাণীজাত, প্ৰাণীৰ পৰা পোৱা। আমি উদ্ভিদজাতৰ আমি পাইছোঁ, উদ্ভিদৰ পৰা আমি কি কি প্ৰাকৃতিক হাঁহ পাইছিলোঁ, কপাহ আৰু কি পাইছিলোঁ, মৰাপাট, আৰু কি পাইছিলোঁ, নাৰিকলৰা। ঠিক তেনেকে প্ৰাণীজাতৰ আমি কি কি পালোঁ, ঊণ, পাট, মুগা, এৰি আদি। এইবাৰ আমি সাংশ্লিক হাঁহৰ কি কি পালোঁ, ৰেয়ন, নাইলন, পলিয়েষ্টাৰ, এক্ৰাইলিক। ইয়াতে চোৱা, আমি আহত আমি কি পালোঁ, প্ৰাকৃতিক আহ আমি দুবিধ পালোঁ, এবিধ আমি আগতে পাই আহিছোঁ, আজি আমি পালোঁ সাংশ্লেষিক আহ, প্ৰাকৃতিক আৰু সাংশ্লেষিক। প্ৰাকৃতিক আহ আমি দুই প্ৰকাৰে পাওঁ, এবিধ উদ্ভিদৰ পৰা, এবিধ প্ৰাণীৰ পৰা। উদ্ভিদৰ পৰা আমি কি পাওঁ, কপাহ, মৰাপাট, নাৰিকলৰা, আৰু প্ৰাণীৰ পৰা ঊণ, পাট, মুগা, এৰি আদি পাওঁ। আৰু সাংশ্লেষিক আঁহ আমি পালোঁ ৰেয়ন, নাইলন, পলিয়েষ্টাৰ আৰু এক্ৰাইলিক। ইয়াতে চোৱা, প্ৰত্যেকটো প্ৰাকৃতিক আঁহৰ বিকল্প হিচাপে আমি সাংশ্লেষিক আঁহবোৰ পাইছোঁ। কপাহ, কপাহী কাপোৰ, কপাহী সূতা, তাৰে বিকল্প হিচাপে আমি পাইছোঁ পলিয়েষ্টাৰ কাপোৰ। নাৰিকলৰ আঁহ, মৰাপাট, এইবিলাকৰ পৰা ৰছী, বেগ, কঠ আদি তৈয়াৰ কৰা হয়, কাৰ্পেট আদি তৈয়াৰ কৰা হয়। মৰাপাটৰ ৰছী বা নাৰিকলৰ ৰছী যিহেতু দামটো বেছি হয়, তাৰ বিকল্প হিচাপে নাইলন, নাইলনৰ ৰছী তুলনামূলকভাৱে মৰাপাট বা নাৰিকলৰ ৰছীতকৈ দামটো কম। ঠিক তেনেকৈ আমি পাইছোঁ পাটৰ বিকল্প হিচাপে পাইছোঁ ৰেয়ন। পাট যিহেতু যথেষ্ট দামী হয়, পাটৰ আঁহ বা পাটৰ আঁহৰে তৈয়াৰ কৰা কাপোৰবিলাক যিহেতু যথেষ্ট দামী হয়, সেইকাৰণে পাটৰ বিকল্প হিচাপে পাইছোঁ কৃত্ৰিম পাট বুলি কয় বা ৰেয়ন। ৰেয়নৰ কাপোৰবিলাক পাটৰ নিচিনা গুণগত মানদণ্ড থকাই আৰু সেই কাপোৰবোৰ কি হয়, সস্তা হয়, পাটৰ কাপোৰতকৈ যথেষ্ট সস্তা হয়। আৰু যিখিনি পাটৰ গুণগত মানদণ্ড থাকে তাতে ৰেয়নটো পোৱা যায়, আৰু পাটৰ দৰে বব পাৰি আৰু পাটৰ নিচিনাকৈ কি কৰিব পাৰি, ৰং আদি দিব পাৰি। ঠিক তেনেকৈ
un unor ahare ami ki pao sweater shawl ba garam kapur kisuman pao aru unor bikalpa hisabe aise hang silega acrylic aru e acrylic ki hoy unni kapur ba unor ahol dara tayar kara kapur bilakot koy hosta hoy aru sahajlabhya hoy aru gunagata manondo tu unor nisinai thake gotike prottek ami ahot prakritik ahol bikalpa hisabe e hang silega kaakini paisi গতিকে এইখিনি সাংস্কৃতিক আহৰ বিষয়ে এইখিনি তোমালোকক ক'লো আৰু যিখিনি তোমালোকে লিখাখিনি লিখি লৈছা আৰু যিখিনি বুজি পালা আৰু যদি কিবা অসুবিধা থাকে তোমালোকৰ নিজৰ শিক্ষক বা আমাকো কেতিয়াবা সুধিব পাৰিবা গতিকে আজি আমি ইমানতে আজি সমাপ্ত কৰিম আৰু ইয়াৰ পিছত আমি এইটো অধ্যায়ৰে যিখিনি পিছত আছে এইখিনি আমি পিছত আৰম্ভ কৰিম।